টাইমিটো দৰ্শকসকলক স্বাগতম জনাইছোঁ। এবাৰ ৰাজপথত বিজেপিৰ যুৱ নেতাৰ গুণ্ডৰাজৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে। দলবদ্ধ আক্ৰমণৰ ঘটনা সত্য হৈছে। বিধায়কৰ ভাতৃৰ বিৰুদ্ধে উঠিছে এই গুৰুতৰ অভিযোগ। জনাই আছো এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ। শিলচৰত সংঘটিত হৈছে এই ঘটনা। বিধায়ক ভাতৃৰ গুণ্ডাগিৰিৰ অভিযোগ উত্থাপন হৈছে। ৰাজপথত বিজেপিৰ যুৱ নেতাক দলবদ্ধ আক্ৰমণৰ ঘটনা সত্য হৈছে। শিলচৰ চহৰত বিজেপিৰ বিধায়ক দিলীপ পালৰ ভাতৃৰ বিৰুদ্ধে উঠিছে গুৰুতৰ অভিযোগ। আমি জনাই আছো এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ। শিলচৰত সংঘটিত হৈছে এই ঘটনা। শিলচৰ চহৰত বিজেপিৰ বিধায়ক দিলীপ পালৰ ভাতৃৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন হৈছে। ৰাজপথত বিজেপিৰ যুৱ নেতাক দলবদ্ধ আক্ৰমণ কৰিছে। বিধায়ক ভাতৃ পিকুল পালৰ আক্ৰমণত গুৰুতৰভাৱে আহত হৈছে বিজেপিৰ যুৱ নেতা কুলদীপ চৌধুৰীক আক্ৰমণক কৰাক লৈ তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। বাইক পাৰ্কিঙক কেন্দ্ৰ কৰি সৃষ্টি হৈছিল এই সংঘাত। যুৱ নেতা কুলদীপ চৌধুৰীক অশ্লীল গালি গালাজৰ লগতে প্ৰহাৰ কৰাৰ গুৰুতৰ অভিযোগ উঠিছে। গুণ্ডা বাহিনীৰ লগত লৈ ৰাজপথতে আক্ৰমণ চলাইছিল। ন্যায় বিচাৰি কুলদীপ চৌধুৰীয়ে শিলচৰ সদৰ আৰক্ষী চকীত গোচৰ ৰুজু কৰিছে। দৃশ্যাংশ দেখুৱাই আছোঁ, প্ৰত্যক্ষ কৰিছে। শিলচৰত এইদৰে প্ৰচণ্ড সংঘৰ্ষৰ সৃষ্টি হৈছে। আক্ৰমণৰ ঘটনা সত্য হৈছে। ৰাজপথতে বিজেপিৰ যুৱ নেতাক দলবদ্ধ আক্ৰমণ চলাই বিধায়কৰ ভাতৃয়ে শিলচৰ চহৰৰ বিজেপিৰ বিধায়ক দিলীপ পালৰ ভাতৃৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ উত্থাপন হৈছে। বিধায়ক ভাতৃ পিকুল পালৰ আক্ৰমণত গুৰুতৰভাৱে আহত হৈছে বিজেপিৰ যুৱ নেতা কুলদীপ চৌধুৰীক আক্ৰমণ কৰাক লৈ তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। একমাত্ৰ বাইক পাৰ্কিং কৰাক কেন্দ্ৰ কৰিয়ে এনেধৰণৰ সংঘাতৰ সূত্ৰপাত হৈছিল। যথেষ্ট ভয়াৱহ এক আক্ৰমণৰ ঘটনা সত্য হৈছে। দলবদ্ধ আক্ৰমণৰ ঘটনা সত্য হৈছে শিলচৰত। বিধায়ক ভাতৃৰ গুণ্ডাগিৰিৰ অভিযোগ উত্থাপন হৈছে আৰু ইতিমধ্যেই ন্যায় বিচাৰি কুলদীপ চৌধুৰীয়ে শিলচৰ সদৰ আৰক্ষী চকীত গোচৰ ৰুজু কৰিছে। যুৱ নেতা কুলদীপ চৌধুৰীক অশ্লীল গালি গালাজৰ লগতে প্ৰহাৰ কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে। গুণ্ডা বাহিনীৰ লগত লৈ ৰাজপথতে আক্ৰমণ চলাইছিল আৰু ন্যায় বিচাৰি এতিয়া কুলদীপ চৌধুৰীয়ে শিলচৰ সদৰ আৰক্ষী চকীত গোচৰ ৰুজু কৰিছে। বিজেপিৰ যুৱ নেতাক দলবদ্ধ আক্ৰমণ, শিলচৰত সংঘটিত হৈছে এই ঘটনা। বিজেপিৰ বিধায়ক দিলীপ পালৰ ভাতৃৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ উত্থাপন হৈছে। ভাতৃ পিকুল পালৰ বিৰুদ্ধে উঠিছে এই গুৰুতৰ অভিযোগ। কুলদীপ চৌধুৰীক আক্ৰমণ কৰাক কেন্দ্ৰ কৰি এতিয়া তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে সমগ্ৰ শিলচৰতে। যুৱ নেতা কুলদীপ চৌধুৰীক প্ৰথমে অশ্লীল গালি গালাজ পাৰিছিল, বাইক পাৰ্কিঙক কেন্দ্ৰ কৰিয়ে সৃষ্টি হৈছিল এনেধৰণৰ সংঘাত আৰু তাৰ পাছত দলবদ্ধভাৱে আক্ৰমণ চলাইছিল কুলদীপ চৌধুৰী। এই ভয়ংকৰ অভিযোগ উত্থাপন হৈছে বিধায়কৰ ভাতৃ পিকুল পালৰ বিৰুদ্ধে আৰু ন্যায় বিচাৰি এতিয়া কুলদীপ চৌধুৰীয়ে শিলচৰ সদৰ আৰক্ষী চকীত গোচৰ ৰুজু কৰিছে। এই ঘটনাই এতিয়া সমগ্ৰ শিলচৰতে যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। সকালবেলা আমি ব্লাড টেস্টের জন্য লালপথে যাই, তারপর ওখানে মানে বাইকটা আমি পার্কিং করার পর ভিতরে গেলাম। তারপর রিসেপশনের সাথে কথা বলার সময় হঠাৎ করে বাইরে থেকে আওয়াজ ছিল যে তোমার কার পালসার বাইকটা ভাই একটু সরাও। আমি বাইরে বেরোলাম, বেরোনোর পর হঠাৎ একজন লোক কালো করে বললেন যে তুমি নাকি বলে কুত্তার বাচ্চা বাইক সরা, বাইক সরা, তোর বাইক সরা কইয়া আমার বুকে ঠেলা দিছে। তারপরে আমি হাতটা সরে বললাম কী হয়েছে, আপনি অবধুরের মতো কথা কই রাখিছিলেন। তারপরে বুকে দেখা দিয়ে আমার একটা মানে ব্লম আছে মুখের মধ্যে। তারপরে চার পাঁচটা ছেলে আয় সামনে থেকে মারা শুরু করতে, একজনে হাত ধরিয়ে রাখছে, তারপরে মাটিতে ফেলে বুকে পিঠে মাথার মধ্যে খুব জোরে জোরে মারা শুরু করছে। তারা পাড়ার যারা হইলে বলে এমএলএর বাই, তারা দম দেখায় বেশি, এরকম এরকম নানান কথাবার্তা তারা কইছে। আমি তো এমএলএর বাই কে আর আমি তো ওইসব জানি না, কিন্তু সবে এখানে পাড়ার মানুষও কইলো যে এমএলএর বাই, তারা এখন শিলচারে পাওয়ার অনেক বাড়ি গেছে, তুমি গিয়ে কেস দো। তারা এরকম সবসময় করতে থাকে। শিলচার এমএলএ দিলীপ কুমার পাল, দিলীপ পালের বাই টাইম গিয়ে কেস দিও, তারা অনেক সময় এরকম করে রাস্তাঘাটে মানুষের লগে ওরকম দুর্ব্যবহার করে। আমি সেইভাবে আমি আইলাম, আমিও তার লগে পরিচয়ও নাই, ইয়ে নাই, আইলাম। আপনার নাম কি? আমার নাম কুলদীপ চৌধুরী। আজকে দিলীপ পালের বাই দ্বারা যদি আমার ছেলে হয় এই জিনিসটা সহজে সারা ব্যাপার নাই, এবং বাকি পাবলিকের কোনো অবস্থা হইতে পারে। বাইর প্রতাপে যদি এই হয় অবস্থা যে তারা যারে খুশি তারা মারব অন্যায়ভাবে, এটার প্রতিবাদ করা সর্বত্র দরকার।
এবং এটার আমি তীব্র প্রতিবাদ জানাই এবং আমি জনগণের কাছে জানি। কারণ সংগঠন দিলীপ পাল থেকে অনেক আগে আমরা 1980 ইংরেজি থেকে এই সংগঠন আছি এবং মানুষের দরবারও কিভাবে যেতে লাগে আমরা ভালো জানি। ভাই এমএলএ হওয়ার পরিপ্রেক্ষিতে যদি জনগণ যদি শান্তিপূর্ণভাবে বসবাস করতে না পারে, এটা জনগণেরও দেখা দরকার।